स्वागतम जानाइछो तृष्णा एंड खनिन ब्लॉग्सर अन्य एटा भिडिओ लय। आज मैं एटा घरत बस्तु बनाइछो आपोनालोकक देखुवाम। साइ थाकक कनिर पोरा एटु कि ओलाइछे। कनिर पोरा इमान धुनिया बस्तु केनेकै बनालु कि करिलु सकलोखिनि देखुवाय आछो। गोटेखिनि डिटेल्स जानिबोलै गोटे भिडिओटो साइ थाकक हेखलै। एटा कनि लैछो, কণীটোৰ মাছখিনি এনেকৈ কাটি লৈছোঁ। চুৰি এখনেৰে ধুনীয়াকৈ সমানকৈ কাটি ল'ব পাৰিব, নহ'লে কেঁচিৰেও পাতি পাৰিব অলপ ফাটাই লৈ পিনে। এতিয়া মই এইখিনি এৰাই ল'লোঁ। লৈ মাজৰ কোমখিনি আৰু কণীৰ হেৰিখিনি এটা বাতিত উলিয়াই ল'ম। আমাক লাগিব কণীৰ খোলাটো। এটা বাতিত ধুনীয়াকৈ মই এইখিনি উলিয়াই লৈছোঁ। চাওক গোটেইখিনি ধুনীয়াকৈ চাফাকৈ উলিয়াই ল'ব। তাৰপিছত এবাৰ বা দুবাৰ ধুইও ল'ব পাৰে, তেতিয়া আৰু গোন্ধটো বা বীজলটো নাথাকিব। এতিয়া এনেকুৱা কেইটামান ফুল লাগিব, অৰিজিনেল ফুল হ'লেও হ'ব। মই প্লাষ্টিকৰ ফুল কেইটামান লৈছোঁ। তাৰপিছত এইটো কণীৰ খোলাটো। এতিয়া ফুলকেইটা ইয়াৰে ভিতৰত ধুনীয়াকৈ কণীৰ খোলাটো ফাটি নোযোৱাকৈ লাহে লাহে সোমাব লাগিব। লাহে লাহে হেঁচি সৰু কৰি ফুলটো সৰু কৰি লৈ এনেকৈ সোমাই দিব। অৰিজিনেল ফুল হ'লেতো ধুনীয়াকৈ সোমাই যাব, কিন্তু প্লাষ্টিকৰ কাৰণে অলপমান দিগদাৰ হৈছে। এনেকৈ ধুনীয়াকৈ সোমাই ল'ব ফুলটো, যাতে তল হৈ থাকে আৰু ঠাৰিডাল ওপৰ হৈ থাকে। এইটো চাব তেতিয়া বেছি ধুনীয়া লগা হ'ব। দেখিছেনে ঠাৰিডাল ওপৰ হৈ আছে, তেনেকৈ পেলাই দিছোঁ। তাৰপিছত এই সেউজীয়া ফুল এটাও দি দিলোঁ। এনেকৈ গোটেইখিনি যিমান ফুল থাকে হাতত ধুনীয়াকৈ সোমাই ল'ব, লাহে লাহে ভাঙি নোযোৱাকৈ। এতিয়া এইটো ৰঙা ফুলটোও সোমাই দিম। বেলেগ বেলেগ কালাৰ দিলে দেখিবলৈ বেছি ধুনীয়া হ'ব। মই আৰু অৰিজিনেল ফুল বিচাৰি নগ'লোঁ, সেইকাৰণে প্লাষ্টিকৰ ফুল কেইটামানে দি দিলোঁ। এতিয়া সেউজীয়া পাত এটা দি দিম। এয়া আমাৰ ভৰাই মেলি হৈ গ'ল। গোটেইখিনি ভৰাই ল'লোঁ মই। এতিয়া ইয়াতে এটা গিলাচত পানী আনিছোঁ মই। পানীখিনি ইয়াতে ফুল হোৱাকৈ, কণীৰ বাকলিটো ফুল হোৱাকৈ পানী দিব লাগিব। একদম ফুলটি কৰি পানী দি লৈছোঁ, দেখিছেনে? এতিয়া আমাৰ এইখিনি হৈ গ'ল। এতিয়া এইটো মই এটা গ্লাছত, সৰু গ্লাছত ভৰাই ল'ম, যাতে বাগৰি নপৰে কণীটো, থিয় হৈ থাকে। নহ'লে বাগৰি পৰিলে পানীখিনি ওলাই যাব, সেইবাবে থিয় কৰি ৰাখিবৰ বাবে যিকোনো বস্তু দিব পাৰে মই গ্লাছ ব্যৱহাৰ কৰিছোঁ। আপোনালোকৰ যদি সৰু তেনেকুৱা বাচন আছে সেইটো ব্যৱহাৰ কৰিব পাৰে। তাৰপিছত মই ফ্ৰিজত ৰাখি দিছোঁ 3 ঘণ্টামানৰ বাবে। ধুনীয়াকৈ লাহেকৈ ৰাখি দিছোঁ যাতে কণীটো বাগৰি নপৰে। এতিয়া অপেক্ষা কৰিম হোৱালৈ। হোৱাৰ পিছত আপোনালোকক ৰিজাল্টটো দেখুৱাই আছোঁ। এয়া 3 ঘণ্টা পিছত ৰেডি হৈ গ'ল। এতিয়া কণীৰ বাকলিখিনি গুচাই ল'ব লাগিব। যিহেতু এইটো আইচ হৈ যায়, কণীৰ বাকলিটো গুচাবলৈ অকণমান টান হয়, তথাপিতো নখেৰে ধুনীয়াকৈ গুচালে লাহে লাহে গুচি যাব। প্ৰথমতে মোৰ টান লাগিছিল, তাৰপিছত যেতিয়া নখেৰে উঠাই দিছোঁ তেতিয়াহে ধুনীয়াকৈ গুচোৱা গৈছে। এতিয়া টান হৈ আছে, দেখিছেনে? কিন্তু এই যেতিয়া নখেৰে এনেকৈ দিলোঁ তেতিয়া গুচাবলৈ বহুত সহজ। এনেদৰে গুচাই দিব আপোনালোকে। চাওকচোন কিমান ধুনীয়া লাগিছে। কিন্তু এইটো সজাই থ'ব পাৰিলে বেছি ভাল লাগিল হয়, যিহেতু এইটো আইচ গলি যাব, গতিকে এইটো সজাই থ'ব নোৱাৰি। এনেকুৱা কি বস্তু দিলে এনেকুৱাকৈ থাকে ভাবি আছোঁ বাৰু। এনেকুৱা বস্তু আছে চাগে, কিন্তু এইটোতো বৰফেৰে বনোৱা গৈছে। এইটো নিজে নিজে গলি যাব পানী হয়, কিন্তু অলপ টাইমৰ কাৰণে হ'লেও ভাল লাগে আৰু দেখিবলৈ। এইখিনিয়ে আছিল ভিডিঅ'। আপোনালোকেও ঘৰত বনাই চাব পাৰে এবাৰ ট্ৰাই কৰি। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব বা